শিৱসাগৰ জিলাৰ বিভিন্ন প্ৰান্তত প্ৰশাসনত পৰিণত হৈছে জল জীৱন মিছন আঁচনি বিশুদ্ধ খোৱাপনীৰ অভাৱ দূৰ কৰিবৰ বাবে জল জীৱন মিছন আঁচনিৰ অধীনত বহু গাঁৱত আচলতে পাইপ পৰ্যন্ত স্থাপন কৰিলে কিন্তু মাহৰ পিছত মাহ ধৰি পানী নাই আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ বেতবাৰী মজাৰ বৰপাত্ৰ গোহাঁই গাঁৱত আৰু এই গোহাঁই গাঁৱৰ মই দৃশ্যসমূহ দেখুৱাব বিচাৰিছোঁ এয়া মাত্ৰ এটা উদাহৰণ দিব বিচাৰিছোঁ এঘৰ পৰিয়ালৰ সন্মুখৰ দৃশ্য এয়া এয়া তেওঁলোকে এনেধৰণেই আচলতে তেওঁলোকে পাইপ বা নলসমূহ ইয়াত স্থাপন কৰিলে কিন্তু আজি পৰ্যন্ত পানী নাই আনকি টেপকেইটাও লগাই থৈ নগ'ল মাহৰ পিছত মাহ ধৰি এইধৰণে পৰি আছে এক প্ৰকাৰৰ ফুলদানিত পৰিণত হৈছে জল জীৱন মিছন আঁচনি মই ইয়াৰ স্থানীয় যিসকল লোক আছে যিসকলে মই পোনে পোনে জানিব বিচাৰিম বাইদেউ কিমান দিন হ'ল ইয়াত ছমাহমান হ'ল প্ৰায়

কি দেখিছে কি দেখিছে মানে আমাৰ পানী দৰকাৰ হৈ আছে এতিয়া পুতা ভাগে পুতি থৈছে আমিতো গম নাপাওঁ এতিয়া কেতিয়া আহিব কি কথা কিমান দিন কিমান দিন হ'ল এতিয়া মনতো নাই পাঁচ ছমাহমান হ'লগৈ যাম এনেকে আছে এনেকে আছে অঁ ঠাই ঠাই ভাগি গৈছে পানী লাগে আৰু এতিয়া অঁ মানুহক এতিয়া পানীয়ে দৰকাৰ বিশেষকে আৰু পানীয়ে আমাৰ গৈ পিনে কিনাৰত থকা পাইপ বিলাক ফুটুৱাই পেলাইছে এতিয়াটো ঠিকাদাৰ ভালকে নুপুতি ৰাস্তা বহল আৰু ঠেকৰ সেইটো ডিফাৰেঞ্চটো নাচালে সিহঁতি গতিকে বহুত জাগাত পাইপ এতিয়াও ফটা আমি দেখিছো কিছুমান জেগাত অ গতিকেলৈ এতিয়া এতিয়া আমি ভাবিছোঁ কি এইবিলাক যদি চৰকাৰে এনেই ফুলদানিৰ নিচিনাই থৈ দিব বিচাৰে তাৰমানে এইবিলাক নিজেই ভাল আছিলে আমাক ইমান আমি দিছাংখিনা মানুহ কেনেকুৱা পানী খাইছোঁ আমিহে জানিছোঁ সেইটো কথা আমি গতিকে চৰকাৰক এটা আহ্বান জনাইছোঁ যে অতি সোনকালে এইটো মেৰামতি কৰি পানীৰ ছাপ্লাই আৰম্ভ কৰিব লাগে হয় পানীৰ ব্যৱস্থা কৰিব লাগে এনেধৰণেই বৰ্তমান ফুলদানীত পৰিণত হৈছে এইবিলাক আৰু বহু স্থানত বহু স্থানত আচলতে জল জীৱন মিছন আঁচনিৰ অধীনত যিবিলাক ইয়াত পাইপ স্থাপন কৰিব লাগে সেইবিলাক মাটিৰ তলত প্ৰায় তিনি ফুট তলত মাটিৰ তিনি ফুট তলৰে পাইপ নিব লাগে কিন্তু ঠায়ে ঠায়ে দেখা গৈছে যে মাটিৰ পৰা একেবাৰে ওপৰতে ওলাই আছে ঠায়ে ঠায়ে এফুট এফুট দকৈ খান্দিয়েই তাতে বহুৱাইছে গতিকে এনেধৰণৰ এশ এবোৰ বিসংগতিপূৰ্ণভাৱে স্থাপন কৰিলে আৰু এতিয়া তা পানী যোগানৰ ক্ষেত্ৰত আচলতে তেওঁলোকে মাহৰ পিছত মাহ পলম কৰি আছে যাৰ বাবে এইসকল পৰিয়াল অসুবিধাৰ সন্মুখীন হৈছে